লকডাউনত খেতি কৰিবলৈ মন গ'ল, খেতি কৰি চাইছিলোঁ, ভালে হৈছে, সৰিয়হ কৰিলোঁ যোৱাবাৰ, এইবাৰ এতিয়া মৰাপাত শেষ হ'ব হৈছে আৰু, তাৰপিছত ৰঙালাও লগাইছোঁ, ভাল লাগিছে খাই। কিমান বিঘা মাটিত কৰিছে আপুনি? এটা 150 বিঘা মাটিত খেতি কৰি আছে। এতিয়া বগৰীও কৰিছোঁ, থাইলেণ্ড বগৰী, থাইলেণ্ড বগৰী, এপেল বগৰী এইবোৰ কৰিছোঁ, তাৰপিছত ৰঙালাও কৰিছোঁ, লাই শাক, ধনিয়া, পালেং, খুতৰা, তাৰপিছত বেলেগ বেলেগ শাকৰ খেতিও কৰিছোঁ। এনেও ক'বলৈ বিচাৰিম, কিবা লগৰ মানে উঠি অহা যুৱ প্ৰজন্ম কিবা এটা ক'ব বিচাৰিব আপুনি? ক'বলগীয়াতো একো নাই আৰু, কিনো ক'ম, খেতি কৰিছোঁহি আমি আহি। হয় হয়, গতিকে মোৰ অন্য কাম আছে, মোৰ তাৰপিছত খেতি কৰিছোঁ, অন্য কাম নথকাবোৰো খেতি কৰিব লাগে, সেইটো ক'ব পাৰোঁ। আৰু কিবা নতুন চিষ্টেম আশা কৰিব পাৰোঁ নি এতিয়া বৰ্তমান? মই ছবি এখন নিৰ্মাণ কৰিম, অক্টোবৰৰ পৰা শ্বুটিং হ'ব, ইয়াতে খেতিতে আমি চিত্ৰনাট্য লিখিলোঁ, গুৱাহাটীলৈ যাম, তাৰপিছত আৰু শ্বুটিং আৰম্ভ। নাম ঠিক হৈছে নি? সোণপোনা। সোণপোনা নিশ্চয় গ্ৰাম্য জীৱনৰ পটভূমিতে হ'ব, মানুহৰ সম্পৰ্কবোৰক লৈ এখন ছবি, মানৱীয় যিটো সম্পৰ্ক। হয়,